আজি পবিত্ৰ বৰদিন বিশ্ববাসীলৈ শান্তি সম্প্ৰীতিৰ বাণীলৈ প্ৰতি বছৰৰ দৰে এইবাৰো আহিল বৰদিন আজিৰ দিনটোতে জেৰুজালেমৰ বেথেলহামত জন্ম হৈছিল প্ৰভু যীশুৰ শান্তিৰ বাণীলৈ পৃথিৱীক সম্প্ৰীতি দোলেৰে বান্ধি থৈ যোৱা প্ৰভু যীশুৰ জন্মদিনটিক বিশ্বৰ খ্ৰীষ্টান ধৰ্মাৱলম্বীসকলে পবিত্ৰতাৰে পালন কৰে বৰদিন হিচাপে বিশ্বৰ বিভিন্ন ঠাইৰ লগতে গুৱাহাটীতো উলহ মালহেৰে পালন কৰা হয় বৰদিন গীৰ্জাৰ গীৰ্জাই অসংখ্য লোক সমবেত হয় প্ৰাৰ্থনা জনাবলৈ গীৰ্জাৰ চোতালত ছান্তা ক্লজে বিলাই যীশুৰ বাণী পৰিয়ালৰ সৈতে বৰদিন উদযাপন কৰা এজন ব্যক্তিয়ে বৰদিনৰ বিষয়ে কয় উই আৰ এনজয়িং এ লট this is actually all irrespective of religious community everybody is enjoying so we are enjoying a lot I am with my two kids we came here just to enjoy Christmas Santa Claus e sokoloke bordinor shubhechha janai koy happy christmas ejon kikure bordin utjapon kori koy bhal lagise prayer korilu aru candle jolalu aru chocolate dise Santa Claus e ধৰ্মৰ উদ্ধত শান্তিৰ বাণী কঢ়িয়াই পবিত্ৰ বৰদিনে সকলোৰে লগত সম্প্ৰীতিৰে বাস কৰিবলৈ শিকায় বৰদিনে এনে মহান বাৰ্তা বৰদিনে লৈ আহে বুলি সদৰি কৰি দুগৰাকী যুৱতীয়ে কয় টু এনজয় দ্য ক্ৰিছমাছ ভেৰি নাইচলি এণ্ড উইদাউট হেভিং এনি ৰিলিজন বায়াছ আই থিংক ৰিয়েলি নাইচ উই আৰ কামিং আউট অফ ইট টু এনজয় এভৰিথিং বিং এ হিন্দু আই এম কামিং to enjoy the Christmas is really very nice and maybe I think everyone should enjoy it to the core काफी अच्छे तरीके से एंजॉय कर रहे हैं आज छुट्टी का दिन है तो बाहर घूमने भी आए हैं we visited few churches we are here now अच्छा लग रहा है पवित्र बॉर्डिनर ए पवित्र क्षण सेंटिनल न्यूज ए সকলো লৈকে জনায়েছে বৰদিনৰ শুভেচ্ছা I can sing I can laugh Merry Christmas from Dream English. ভিডিও জার্নালিস্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, সেন্টিনেল নিউজ, গুৱাহাটী।